ঘৰুৱা দিহাৰ অনুষ্ঠান আইতাৰ দিহালৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। মই সিধা। আজি আমি কথা পাতিম পুৰিলে আপুনি তৎক্ষণাত ঘৰুৱাভাৱে কেনেদৰে যতন ল'ব তাৰ বিষয়ে। আৰু আমাৰ সৈতে উপস্থিত আছে হিৰণময় গোস্বামী আইতা। আহক এতিয়া তেখেতৰ সৈতে কথা পাতো। আইতা, প্ৰথমে আপোনাৰ আমাৰ অনুষ্ঠানলৈ স্বাগতম জনাইছো। ময়ো খুব ভাল পাইছো, তোমালোকক আশীৰ্বাদ দিছো এই অনুষ্ঠানটোৰে। কোনোবাই যদি উপকাৰ হয়, মই জনাই নজনাই তোমাক এইবোৰ দিহা দি আছো। কাৰোবাৰ যদি উপকাৰ হয় মই এই বুঢ়ী বয়সত বৰ আনন্দ পাওঁ। হয়, নিশ্চয় আইতা, আমাৰ উদ্দেশ্য আচলতে সেইটোৱে, এই অনুষ্ঠানটোৰ জৰিয়তে যাতে সকলোৰে উপকাৰ হওক। আৰু আইতা, আজি আমি বিষয় হিচাপে বাছি লৈছোঁ পোৰাটো। আৰু ঘৰুৱাৰ বিশেষকৈ গৃহিণীসকলৰ ক্ষেত্ৰত দেখা যায় পোৰাটো খুব এটা মানে হৈয়ে থাকে, হৈয়ে থাকে। গতিকে প্ৰথমেই জানিব বিচাৰিম, যেতিয়া আমাৰ ধৰক পোৰে কিবা কাম কৰি থাকোঁতে, তাৎক্ষণিকভাৱে আমি ঘৰুৱা দিহা কি ল'ব লাগে, কি হয় ক'ব পাৰিলে শিকা। মই লোকৰ কথা ক'ব নোৱাৰোঁ, মই নিজেই মানে মই সকলোকে কওঁ কলগেট লাগে। এতিয়া ঢেৰ আজিকালি দাঁত ঘঁহা বহুত ধৰণৰ মানে বস্তু ওলাইছে, হয় নহয়? কিন্তু আমাৰ কলগেটটোৱে পুৰণা। আজিকালি তাতে আৰু মানে ভাল দৰৱ চৰব দি ভাল কৰিছে, বহুত ধৰণৰ ঔষধি। কিন্তু কলগেটটো তুমি সদায় পাকঘৰ এটা থৈয়ে দিবা, হঠাৎ পুৰিলে মানে মনটো স্থিৰ কৰি থাকিব লাগিব, ভাবিব পুৰিলে মানে মনটো ঠিক কৰিব লাগিব। লগে লগে তুমি কলগেট অলপমান সানি দিলা, বুজিছা নাই? আৰু কি হয় ক'ব পাৰেনে, আমাৰ ঘৰুৱা দিহামতে আমি কেতিয়াবা ঘৰৰ ভিতৰত আটা অলপমান এবাহ তাতে ভৰাই থৈ দিব লাগে ফ্ৰিজত। তৎক্ষণাত সেই আটাখিনি আনি ফ্ৰিজত থকা আটাখিনি আনি ঘৰ সানি দিলেও হেৰি নোদায়, মানে ঢৌ উঠে। আৰু তাতকেও কলগেটটো দিবা। তাৰপিছত আৰু কি দিবা ক'ব পাৰা নাই, চালকুৰি যে চালকুৰি বাৰীত আজিকালি হয়ে, এতিয়া যে ইমান মানে ডাঙৰ বজাৰ এখন হ'ল চালকুৰি এলোভেৰা। আগে আমি চালকুৰি হ'লে পুৰিলে দিওঁ, বেমাৰ বহুত তোমাক দিছোঁ মই দিলা, জ্বৰ হ'লে মূৰত দিয়ে। ঠিক তেনেকৈ চালকুৰি এটুকুৰা আনি সেই বীজৰবোৰ লগে লগে সানি দিবা। সেইটো এটা আমাৰ ঘৰুৱা দিহা। তাৰপিছত আলুগুটি, আলুটো ঘৰে ঘৰে থাকে। আলুডোখৰ এটা টুকুৰা টুকুৰ কৰি ধুই পখা দি মিক্সিত দিলা, পাত বাটি পেলাই সেই পোৰা জেগাত লগাই দিলা। আমি ঘৰুৱা দিহা কি হয় ক'ব পাৰিলে, সেইবোৰ হোৱাৰ উপৰিও কেইদিনমানৰ ওপৰত ভক ভকনি কমিব, হেৰি কমিব, মানে ডাক্তৰৰ তালৈতো পটককৈ আমি নাযাওঁ, আমি ঘৰতে এইবোৰ কৰোঁ। তাৰপিছত কেইবাদিনো গ'ল, এইবোৰ ভোটো কমিছে, হেৰি বগা দাগ হয়। এল'ভেৰা দিবা, তাৰপিছত আকৌ আলুৰ বাকল বাটি পেলাই দিবা, তাৰপিছত আকৌ কলকে দিবা, লাগে লগে লগে সেইটো কমি যাব, বুজিছা না? আৰু এটা দেখা যায় পোৰাৰ পিছত কিছুমানৰ বহুত বেয়াকে এটা দাগ থাকি যায়, পুৰিলে বগা হওক বা ক'লা, বিভিন্ন ক'লা বগা দুইটা ৰঙতে হোৱা দেখা যায়। এই দাগটো আমি কেনেধৰণে আঁতৰাব পাৰোঁ? অলপমান খহুৱা হৈও থাকে, দেখিছানে? তেতিয়া কি কৰিবা ক'ব পাৰি না, ঘৰুৱা দিহা, এজনী মানুহৰ কপালখন পুৰি গৈছিলে এনেকে ফুৱাওঁতে জুই ফুৱাওঁতে, তেতিয়া কি হ'ল, এই মানে ইটো দিছে সিটো দিছে ভাল নোহোৱাত কি কৰিলে, এগৰাকী মানুহ আহি পেলাই ক'লে, ইছৰা মাহুনা হেনো এইডোখৰ দোকান বেয়া হৈ গৈছে, কপালখনতে বৰ বেয়া হৈছে, মেৰুটা মেৰুটি নিচিনা বগা হৈ আছে, আপুনি এটা বস্তু লগাওকচোন, এলান্ধু। এলান্ধু মানে আমাৰ আজিকালি মানে গেছৰ এলান্ধু নহয়, ক'ব পাৰা জুইত হয়। আগতে এলান্ধু আমাৰ এইবোৰ নামতো গায়, বহুত দৰৱতো লাগে, এলান্ধু বহুতে থৈ দিয়ে। মই ক'ৰবাৰ পৰা মাজুলীৰ পৰা অনাইছিলোঁ, এজন ঘৰৰ মানুহ মাজুলী আছিলে মোৰ ভাড়া ঘৰত, তেওঁৰ পৰা মই এলান্ধুৱে পৰা আনিছিলোঁ। এই এলান্ধু এই ঘৰ মানে জুইৰ পৰা যে যিটো এলান্ধু হয়, সেই এলান্ধু আনি পেলাই সেই ক'লাখিনি খুব ভালকৈ মাৰিব লাগে, মাৰি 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 তাতে নাৰিকল দিলা, নাৰিকল তেল, নাৰিকল তেল দিলা, নাৰিকল তেল দি একেবাৰে চন্দনৰ হেৰি কৰি পেলাই তুমি পোৰা জেগাত মানুহগৰাকীয়ে কপালত লগালে
তাৰপিছত সেইখিনি ভাল গ'ল আৰু য'তেই লগে দাগবোৰ নগ'লে তাৰপিছত আকৌ ভক ভকনি কমা নকমিলে কেতিয়াবা হেৰি নহ'লে সেই এলাহ আৰু নাৰিকল তেল লগাব লাগে বহুত দিন লগাই থাকিবা দাগ নোযোৱালৈকে দাগ নোযোৱালৈকে লগাবা প্ৰমাণটো চোৱাচোন তেখেতৰ কিন্তু গোল আৰু গৰাকী মানৰ গোল নিশ্চয় এটা খুব সুন্দৰ দিশা দিছে আমিও আশা কৰোঁ কাৰোবাৰ যদি পুৰা দাগ আছে সেইটো আপোনালোকে ব্যৱহাৰ কৰক নিশ্চয় আপোনালোকৰ দাগ যাব আৰু এটা এতিয়া আহোঁ খোৱা বোৱাটোলৈ যিকোনো বেমাৰৰ লগত খোৱা বোৱাটো সদায় জড়িত হৈ থাকে গতিকে পুৰিলে আৰু বহুতে কোৱা আমি শুনিছোঁ ধৰক কণী খাব নালাগে বেঙেনা খাব নালাগে এনেধৰণৰ কিছুমান নিয়ম থাকে গতিকে পুৰাৰ সময়ত আমি খোৱা বোৱাখিনিৰ সাৱধানতা কেনেদৰে অৱলম্বন কৰিব লাগিব আপোনাৰ পৰা জানিব বিচাৰিম শিক্ষা সঁচাকৈ খোৱা বোৱাটো আমাৰ ডাঙৰ কথা আমি খোৱা বোৱাৰ ওপৰতে গোটেই স্বাস্থ্যটো নিৰ্ভৰ কৰে তোমাকে মই কিবা কিবি কৈছোঁ এতিয়াও আমি মানে খোৱাত বৰ হেৰি কৰোঁ পুৰিলে পুৰিলে হাঁহ কণী খাবলৈ নিদিয়ে আগতে ক'ৰবাৰ না পুৰা পুৰিলে বগা হৈ যায় বুলি হাঁহ কণী খাবলৈ নিদিয়ে সেইটো এটা কথা টেঙাজাতীয় বস্তু খাব নালাগে বিজল বস্তু খাব নালাগে খজুৱাই বুলি বেঙেনা খাব নালাগে কিন্তু খাব লাগে কি ক'ৰবাৰ না কলডিল কলডিল কেলে খাব লাগে ক'ত কৰে না আইৰণ যথেষ্ট পায় আইৰণ বুজিছানে খা শুকুৱাবলৈ হেৰি কৰিব ভেদাইলতা জালুকে সৈতে খোৱা ঔষধৰ জানো নিদিয়ে ভেদাইলতা জানো জালুকে ঘাঁহ শুকুৱায় আৰু ঘাঁহবোৰ ভিতৰৰ মানে যিমান পুৰাৰ হেৰি থাকে জালুক আৰু ভেদাইলতাই শুকুৱায় তাৰপিছত কলডিল খাব লাগে কাচকল খাব লাগে এনেকুৱা আইৰণ থকা বস্তু আইৰণ থকা আমাৰ অসমীয়া মতে আৰু দেই আমি সেইবোৰ খাবলৈ দিওঁ পুৰা মানুহক যাৰ দাঁত পুৰে সেইবোৰ এতিয়া আমাৰ মোৰ ছোৱালী এজনী ডাঙৰজনী ছোৱালী ভৰিটোত পুৰিলে মই তাইক কৈছোঁ তই ক'ৰবাৰ পৰা কলডিল কেইটামান আনি অলপ অলপকৈ তোৰ জোকাৰে ৰান্ধি ৰান্ধি খাই থাকে আৰু কলডিল পাবলৈ নাই মই যেনে তেনে খা তাহাঁতৰ মানে হেৰি পুৰাৰ কথা মই কৈছোঁ আৰু কাচকল খা আইৰণ আছে বুজিছানে ভেদাইলতাই জালুকে খা এই বস্তুবোৰ হ'ল আমাৰ ঘৰুৱা দিহা ঘৰুৱা দিহাবোৰে বহুত শিক্ষা ভাল কাম কৰে ক'ব পাৰা ডাক্তৰ তালেতো চব যাব নোৱাৰে এতিয়া ক'ৰবালৈ গ'লে কাৰোবাৰ ঢৌ উঠে ডাক্তৰ তালে ঢৌ মাৰে ই ৰাম সেইটো ঢৌটো বকতিয়াই পেলাই খাই টুকুৰা কৰি দিয়ে সেইবোৰ মোৰ ভয় লাগে গতিকে আমি ঘৰুৱা দিহাবোৰ কৰি পেলাই চালে বহুত মানুহৰ উপকাৰ হ'ব বুলি মই ভাবোঁ আইতা আৰু এইখিনিতে জানিব বিচাৰিম যে সাধাৰণতে দেখা যায় আমাৰ যিকোনো যেতিয়া বেমাৰে আক্ৰমণ কৰে শৰীৰত যদি বেলেগ কিছুমান বেমাৰ থাকে সেইটোৰো কিবা এটা ধৰক প্ৰভাৱ পেলায় এতিয়া পুৰিলে যেনেকৈ ধৰক ডায়েবেটিছ হওক বা চুগাৰ পেচেণ্ট হওক আৰু আপোনাৰ ধৰক প্ৰেচাৰ ব্লাড প্ৰেচাৰ এনেকুৱা থকা যদি মানুহ থাকে তেওঁলোকৰ কিবা অসুবিধা বেছি হ'ব পাৰে নেকি অঁ শিক্ষা ভাল কথা কৈছা ডায়েবেটিছ থাকিলে ঘাঁ হওক আৰু মানে বিষ হওক এইবোৰ মানে সোনকালে ভাল নহয় গতিকে ডায়েবেটিছৰ দৰৱটো খাবই লাগিব বহুতে পাহৰে আজিকালি কিছুমানে পাহৰে আকৌ দৰৱ খাবলৈ কিন্তু প্ৰেচাৰৰ দৰৱ মোৰ আজি 80 চনতে দিছে এতিয়ালৈকে M5 মই এতিয়ালৈকে খাই আছোঁ বঢ়াও নাই টুটাও নাই সদায় জোখত থাকে কেতিয়াবা অকণমান বাঢ়ে কেতিয়াবা অকণমান কম হয় মাছ মাংসটো নাখাওঁৱেই ঠিক তেনেকৈ মানুহে নিজৰ দৰৱখিনি ডায়েবেটিছ থকা মানুহৰ যিখিনি দৰৱ যিখিনি নিয়ম সেইখিনি পালন কৰি থাকিলে একো মানে অপকাৰ নহয় ডায়েবেটিছ থকা মানুহৰ ঘাঁ নশুকায় বুজিছা নাই ডায়েবেটিছ থকা মানুহৰ পুৰিলে বৰ দিগদাৰ সেইবোৰ মানুহৰ অতি সাৱধানে থাকিব লাগে সেই মানুহবোৰে কি খাব লাগে ক'ব পাৰেনে মই যে ক'লো দোকান দিহা জালুক ভেদাইলতা কলডিল কাচকল এইবোৰ খাব লাগে আৰু নিজৰ স্বাস্থ্যটো নিজে ভালে ৰাখিবলৈ সদায় যিটো ডাক্তৰে দিছে ডায়েবেটিছৰ দৰৱ সেই ডায়েবেটিছৰ দৰৱটো খাবই লাগিব আৰু ভাত খাব নালাগে ৰুটি দালি তেনেকৈ নিয়মমতে ডায়েবেটিছৰ মানুহে মই আগতে কৈ দিছোঁ তোমাক সেই তেনেকৈ থাকিলে পুৰি থাকিলেও মানে একো অপকাৰ নকৰে দৰৱো খাব লাগিব আৰু এই কামবোৰ এইবোৰ খাই থাকিব লাগিব বুজিছা নাই আৰু মই তোমাক দিহা দিলোঁৱে সেইবোৰ কৰিলে ডায়েবেটিছে পুৰিলেও ডায়েবেটিছৰ মানুহক ইমানখিনি অপকাৰ নকৰে গতিকে আমি ঘৰুৱা দিহাৰে শিক্ষা তুমি সুধিলে মই কৈছোঁ আৰু মানুহে যদি এইখিনিত উপকাৰ পায় ৰাইজৰ যদি উপকাৰ পায় মই এই বুঢ়ি বয়সত বৰ ভাল পাওঁ নিশ্চয় এটা আমাৰ সময়ো সীমিত খুব কম সময়ৰ ভিতৰতে
পুৰিলে আপুনি ঘৰুৱাভাৱে কিদৰে যতন ল'ব আইতাই সুন্দৰকৈ ক'লে। আপোনালোকৰ যদি এইটো সমস্যা নিশ্চয় আছে, সকলোৰে থাকে, গতিকে এইখিনি ব্যৱহাৰ কৰক, নিশ্চয় সুফল পাব। আৰু আইতা, আপুনি আমাক এইখিনি সময় দিয়াৰ বাবে অনুৰোধ ধন্যবাদ জ্ঞাপন কৰিছোঁ। ময়ো শিকাই তোমাক মই আশীৰ্বাদ দিছোঁ, তুমি সদায় এটা এটা বস্তু এটা এটা বিষয় লৈ পেলাই আহা, মই ভাল পাওঁ। আৰু মানুহৰ যদি উপকাৰ হয়, এই মই দিয়া দিহাৰে যদি উপকাৰ হয়, মই খুবেই সুখী হ'ম আৰু মানুহে ভাল পাবই। এইখিনি কৰি চাবচোন, যিখিনি দিহা দিছোঁ সেইখিনি কৰিব। হঠাৎ কৰিলে মানুহৰ ধৈৰ্য হ'ব নালাগে, নিজৰ মন দাগ কৰি আৰু নিজৰ কৰ্তব্যখিনি কৰিব লাগে। মনটো এইখিনিলে মনত পৰি পেলাই যদি পুৰা মানুহৰ ভালকৈ দিয়ে ভাল হ'ব। আৰু ইয়াৰ লগে লগে আইতাৰ এটি সুন্দৰ শ্লোকেৰে আজিৰ অনুষ্ঠানৰ পৰা মই শিক্ষা বিদায় লৈছো। পুনৰ লগ পাম দেওবাৰে এটি নতুন বিষয়ৰ সৈতে। তেতিয়ালৈকে চাই থাকক প্ৰায় নৰ্থ ইষ্ট। ভৱ ভয় হাৰম সৰ্বলোকৈক্যনাথম। ওম শান্তি, ওম শান্তি, ওম শান্তি।